যার অভিনয় চাই পেলাই অভিনয় কৰিব মন গ'ল, সেই নিপন্দা লগত যেতিয়া প্ৰথম অভিনয় কৰিছিল মোৰ হাত ভৰি কঁপিছিল যে যাৰ অভিনয় চাই ডাঙৰ হ'লোঁ। অসমে আমাৰ অমিতাভ বচ্চন হেৰুৱালে বুলি ক'ব লাগিব আচলতে। নিপন্দাৰ ক্ষতিটো সাংঘাতিক ক্ষতি আমাৰ সকলোৰে কাৰণে, গোটেই অসমবাসীৰ হৃদয়ে হৃদয়ে আছে নিপন্দা, সেইটো ঠিক। কিন্তু লগতে তাই যে যিয়ে নিজৰ গোটেই জীৱনটো এই সাংস্কৃতিক জগতখন ছবি জগতখনৰ কাৰণেই উৎসৰ্গা কৰিলে, সেই বাহিৰতো তেখেত নাথাকিলে, ইয়ালৈ গুচি আহিল, গতিকে সেইগৰাকী মানুহৰ নিশ্চয় সপোন আছিল। অমিতাভ বচ্চনৰ কথা কওঁ যে নিজৰ ডেকা বয়সতো তেওঁ ছুপাৰষ্টাৰ আছিলে আৰু জীৱনৰ শেষ সময়খিনিলৈ সৌ সিদিনালৈকে নিপন্দাই অভিনয় কৰি আছিলে। অভিনয়ৰ বাহিৰে বেলেগ কিবা কাম কৰিব লাগিব বুলি নিপন্দাই কেতিয়াও ভবা নাছিলে। নমস্কাৰ, মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটী নৱগাঁও শ্মশানত আৰু আপোনালোকে ইতিমধ্যে গম পাইছে অসমৰ ছবিগৃহৰ জনপ্ৰিয় তাৰকা নিপম গোস্বামীদেৱ নাই, তেওঁ যোৱাকালি তেওঁ অৱসান হৈছে আৰু তেওঁ বৰ্তমান যোৱাৰাতি যিহেতু তেওঁক জ্যোতিচিত্ৰবনত ৰখা হৈছিল তেওঁ নচৰদেহ, আৰু আজি বৰ্তমান তেওঁক নচৰদেহ নৱগাঁও শ্মশানৰ অভিমুখে এতিয়া লৈ অহা হৈছে। আমি দেখুৱাই যাম আপোনালোকক সমগ্ৰ দৃশ্য আৰু ইয়াত তেওঁ বিভিন্ন অনুৰাগীসকল উপস্থিত আছে, চিত্ৰনাট্য জগতৰ বিভিন্ন তাৰকাসকল ইয়াত উপস্থিত আছে, আমি তেওঁলোকৰ পৰা মতামত লোৱাৰ চেষ্টা কৰিম। নিপন্দাৰ লগত মই যাৰ অভিনয় চাই পেলাই অভিনয় কৰিব মন গ'ল, সেই নিপন্দাৰ লগত যেতিয়া প্ৰথম অভিনয় কৰিছিলোঁ মোৰ হাত ভৰি কঁপিছিল যে যাৰ অভিনয় চাই ডাঙৰ হ'লোঁ, সেই নিপন গোস্বামীৰ লগত মই অভিনয় কৰিব লাগিব। সেইটো সময় নিপন্দাই মোক কিমান সহজভাৱে মোক বুজাই বুজাই অভিনয় কৰাইছিল বা একেলগে কাম কৰিছিলোঁ, বহুতকেইখন ছবি একেলগে কাম কৰিলোঁ, দেউতাক হৈছিল, মোৰ ককাক হৈছিল, ককায়েক হৈছিল, বহুতকেইটা চৰিত্ৰ একেলগে কাম কৰিছিলোঁ আৰু সেই স্মৃতিবিলাকে এতিয়া ৰোমন্থন কৰিছোঁ যে নিপন্দাৰ মাজত আৰু কিছুমান দিন থকা হ'লে আমি আৰু বস্তু শিকিব পাৰিলোঁহেঁতেন তেওঁৰ পৰা। সময়ৰ জ্ঞানটো তেওঁ সাংঘাতিক, পাংচুৱেল ছবিৰ শ্বুটিঙৰ ক্ষেত্ৰত সেইটো গুণ মই দেখা নাই অভিনেতা অভিনেত্ৰীৰ মাজত। কল টাইম ইজ কল টাইম, যিটো চিনেমাত 6টা বজাত কল টাইম দিলে আমাৰ দেৰি হয়, নিপন গোস্বামী 5:30 গৈ হাজিৰ হৈ গ'ল, সেইজনে আছিল নিপন গোস্বামী। আৰু তেওঁ FTIৰ পৰা পাছ আউট, তেওঁ কণ্টেম্পৰাৰী এক্টৰ শত্ৰুঘ্ন সিনহা, তাৰপিছত নবীন নিশ্চল, জয় বচ্চনৰ লগত একেলগে তেওঁ FTI পুনে ফিল্ম ইনষ্টিটিউটত আছিলে। তেওঁ নিজৰ কথা চিন্তা কৰা হ'লে বম্বেতে এষ্টাব্লিছ হ'ব পাৰিলেহেঁতেন, কিন্তু অসমখনৰ ভাল পাই অসমীয়া মানুহখিনিৰ মাজত থাকিব বিচাৰে কাৰণে তেওঁ বেক হৈ আহি পেলাই অসমীয়া ছবিয়ে কৰি দি থাকিলে, অসমীয়া ছবিৰ উন্নতিৰ কাৰণে। আজি নিপন্দাহঁতে যিটো সময়ত অভিনয়টোক প্ৰফেশ্যন হিচাপে লৈছিল সেই সময়ত আমি হয়তো চিন্তা কৰিব লাগিলহেঁতেন। আজি সেই নিপন্দাহঁতে বা বিজুদাহঁতে এইটো ৰাস্তা দেখুৱাই থৈ গ'ল কাৰণে আমি এতিয়া কাম কৰি যাব কাৰণে আমাৰ সহজ হৈ পৰিছে। যদি অমিতাভ বচ্চনৰ কথা কওঁ যে নিজৰ ডেকা বয়সতো তেওঁ ছুপাৰষ্টাৰ আছিলে আৰু জীৱনৰ শেষ সময়খিনিলৈ সৌ সিদিনালৈকে নিপন্দাই অভিনয় কৰি আছিলে। অভিনয়ৰ বাহিৰে বেলেগ কিবা কাম কৰিব লাগিব বুলি নিপন্দাই কেতিয়াও ভবা নাছিলে আৰু অভিনয় লৈয়ে তেওঁ সদায় সচেষ্ট হৈ থাকিল নিজৰ সেইটোকে যে প্ৰফেচনেলিজিম বুলি যিটোক কয় সেই বস্তুটো কি নিপন গোস্বামী ডাঙৰীয়াই দেখুৱাই থৈ গৈছে। অসমে আমাৰ অমিতাভ বচ্চন হেৰুৱালে বুলি ক'ব লাগিব আচলতে। বৰ্তাৰ লগত মই কাম কৰা সেই সৌভাগ্যকণ হৈছিলে, তেখেতৰ লগত মই ছবি কৰিছোঁ, চিৰিয়েল কৰিছোঁ। অকণমান দিয়াৰ আগতে মই তাকে কৈ আছিলোঁ, মই অভিনয় খুব কম কৰিছোঁ। মহাৰতী ছবিখনত যেতিয়া অভিনয় কৰিছিলোঁ তেতিয়া মই স্কুলত আছিলোঁ, মোক বৰ্তাই এটা কথা কৈছিলে, এটা চিনৰ আগত মোৰ অকণমান দিয়াৰ আগতে মনত পৰিছে, এটা চিনৰ আগত যদি মই কাম দিব লাগে চিনটোত, মই কম ঠাণ্ডাৰ দিনৰ শ্বুটিং আছিলে, কমলাৰ বাকলি মানে এনেকৈ মই চকুত এনেকৈ দি চকু পানী ওলাই যায় যে ধৰিলে, তো বৰ্তাই মোক মাতি পেলাই কৈছে, মা কি কৰিছা তুমি, বৰ্তাৰ লগতে চিন এটা আছিলে। মই বৰ্তাই কৈছোঁ বৰ্তাই কাম দিব লাগিব, এতিয়া কাম দিব নজানো নহয়। বৰ্তাই মোক বহাইছে, বহুত কিবা কিবি কথা কৈছে আৰু এটা কথাই কৈছে, তুমি ভালে অভিনয় কৰা,
কিন্তু অভিনয় অন্তৰৰ পৰা হ'ব লাগিব, অন্তৰৰ পৰা ওলাব লাগিব। অভিনয় কমলা বাকৰি কমলাৰ বাকৰিলে নহ'ব। মই সৰু স্কুলত আছোঁ, কিন্তু সেই কথাটো ক'বা যেন মোৰ মানে সোমাই গ'ল। মানে মই সদায় চেষ্টা কৰোঁ যাতে সেই বস্তুটো, সেই কেৰেক্টাৰটো মোক আছে, কেৰেক্টাৰটো তুমি ফিল কৰিব লাগিব, সোমাই যাব লাগিব। এনেকুৱা হ'ব লাগিব যেন মানে প্ৰকৃততে তুমি সেইটোৱেই কেৰেক্টাৰ জীৱনতো প্লে কৰি আছা, তেনেকুৱাৰ নিচিনা। বহুত সময় পাইছোঁ তেখেতক, তাৰপিছত বহুত কাম কৰিছোঁ, এনেও লগ পাইছোঁ। কিন্তু মই যিমান বহুত অভিনেতা আমি আজিলৈকে লগ পাইছোঁ, প্ৰত্যেকগৰাকীলৈ যথেষ্ট শ্ৰদ্ধা আছে। কিন্তু বৰ্তাৰ নিচিনা ইমান সহজ সৰল, ইমান গুণী হোৱাৰ পিছতো প্ৰত্যেকজন নতুন এজন এক্টৰকো তেখেতে যিখিনি গুৰুত্ব সহকাৰে, যিখিনি যেনেকৈ তেখেতে সেই সময়কণ দিয়ে বা সেই কমফৰ্ট জ'নটো দিয়ে, সেইটো মই নাভাবোঁ যে আমাৰ আৰু কোনোবা তেনেকুৱা আছে বা তেনেকুৱা। সেই তেখেতৰ অভাৱটো জীৱনত পূৰণ নহয়। খালি মোৰে সৌভাগ্য বুলি ক'ব লাগিব, আশীৰ্বাদখন পাইছোঁ তেখেতৰ, অভিনয়ো কৰিছোঁ তেখেতৰ শেহতীয়া ছবি ডক্টৰ বেজবৰুৱাটো, সেইখনতো মই দুটি গীতত মই কণ্ঠদান কৰিছিলোঁ। এটাই দুখ থাকি গ'ল খালি, যে তেখেত থকা অৱস্থাত যদি ছবিখন ৰিলিজ হ'ব পাৰিলেহেঁতেন। ছবিখনৰ কাম এই মুকলি হওঁ হৈ আছে। গতিকে বৰ্তাৰ আত্মাৰ শান্তিৰ বাবে প্ৰাৰ্থনা জনাইছোঁ, আৰু তেখেতৰ পৰিয়ালক বাবেও মানে প্ৰাৰ্থনা জনাইছোঁ, যাতে, কাৰণ আমি আজি কৈ আছোঁ আমাৰেই কেনেকুৱা বেয়া লাগিছে বা অসমবাসী কেনেকুৱা বেয়া লাগিছে আজি বৰ্তা নাই। পৰিয়ালৰ কাৰণে এইটো বহুত কষ্টকৰ, এই সময়কণ পাৰ কৰা বা তেখেতৰ অবিহনে মানে গোটেই জীৱনটো আগবঢ়াই লৈ যোৱা কষ্টকৰ। গতিকে তাকে ঈশ্বৰক প্ৰাৰ্থনা জনাইছোঁ তেখেতসকলক শক্তি দিয়ক। কিছুদিনলৈ থাকিব, কিন্তু যিমানলৈকে অসমীয়া চলচ্চিত্ৰ থাকিব মানুহে চাব, ইউটিউবতে হওক বা অন্যান্য মিডিয়াতে হওক, তেতিয়ালৈকে কিন্তু এইসকল আমাৰ জ্যেষ্ঠ শিল্পী আমাৰ মনত সদায় থাকিব। সেই চিনেমা চোৱা, সেই চিনেমা চোৱা মানুহখিনিৰ মনত সদায় থাকিব, জীয়াই থাকিব, চলচ্চিত্ৰৰ মাজত জীয়াই থাকিব। আৰু আজি এই মুহূৰ্তত এই সন্মুখত কিছু সময়ৰ পিছত পঞ্চভূতত বিলীন হৈ যাব নৱগ্ৰহৰ এই শ্মশানত। ওম শান্তি। বৰ্তমান ইয়াত উপস্থিত আছে অসমৰ সংগীত জগতৰ এগৰাকী অন্যতম তাৰকা লোকনাথ গোস্বামীদেৱ। তেখেতে আজি ইয়াত উপস্থিত হৈছে এই নৱগ্ৰহ শ্মশানত, আৰু তেখেতৰ পৰা আমি এই মুহূৰ্তত তেখেতৰ অনুভৱ তেখেতৰ জানিব বিচাৰিছোঁ। মই খুব সংক্ষেপে কৈছোঁ, প্ৰথম কথা তেখেতলৈ অন্তিম শ্ৰদ্ধা জনাবলৈ আহিছোঁ। তেখেতৰ ইতিমধ্যে নচৰদেহ আহি পাইছেহি। আমাৰ কথাটো হ'ল যে আমি তেখেতক নাপাহৰোঁ। অসমৰ সাহিত্য সংস্কৃতি জগতখনলৈ বহুত তেওঁ দিলে, নিজৰ ভৰিৰ ওপৰত থিয় হোৱা মানুহ। আৰু তেওঁ মানে তেজপুৰৰ এটা, মই তেজপুৰৰ, আমি এটা পৰিয়ালৰ মানুহ, গতিকে তেজপুৰৰ ঘৰুৱাভাৱেও পালোঁ, আৰু একে সময়তে তেওঁক সাংস্কৃতিক জগতৰ এগৰাকী মানে কি বুলি কয় মানে মানে নেতৃত্ব স্থানীয় নেতৃস্থানীয় এগৰাকী ব্যক্তি শিল্পী হিচাপেও পালোঁ। গতিকে আজি তেখেতলৈ গভীৰ শ্ৰদ্ধা জনাইছোঁ, আৰু তেখেতে বহুত দিলে, আমি একো দিব নোৱাৰিলোঁ, শেষত শ্ৰদ্ধাকে জনাবলৈ আহিছোঁ। আৰু তেজপুৰৰ হিচাপে গৌৰৱো কৰোঁ, অকল তেজপুৰ বুলিয়েই নহয় অসমৰ ৰাইজৰ হৈ গৌৰৱ কৰোঁ। যিহেতু আপুনি খুব সৰুৰ পৰা আগৰ পৰাই তেওঁক আৰম্ভণি অৱস্থাৰ পৰাই তেওঁক পাইছে তেজপুৰত, গতিকে তেওঁ সেই বাল্যকালৰ বা স্কুলীয়া জীৱনৰ কিবা তেনেকুৱা অভিজ্ঞতা এনেকুৱা মনত আছে? নিবন্ধাহঁতো আমাতকৈ ডাঙৰ আছিলতো তেতিয়া, মানে কি আৰু তেতিয়া কথা পাতিলে ইমান বুজিও নাপাওঁতো। বাচাগৃহতো নাটক দেখিছিলোঁ তেতিয়া, চন্দ্ৰ গোস্বামীহঁতৰ দেই নাটক তাটকবিলাক চাইছিলোঁ, পনীৰ সভাকো দেখিলোঁ। আৰু নিবন্ধটো কলেজৰ পৰা হৈছে ওলাই গ'ল, তাৰপিছত ওলাই আহি যেতিয়া একেবাৰে ডক্টৰ বেজবৰুৱা সংগ্ৰামৰ মাজেদি তেওঁ ওলাই আহিছে, তেতিয়াই আমি আচল নিবন্ধাক তেতিয়াই বুজি পালোঁ। আগৰ ওচৰত ইমান বুজি নাপালোঁ, সেইটো মুকলিকৈ কৈছে কথাটো। কিন্তু বাচাগৃহতক বুজি পালোঁ, যে পিয়লি ফুকন চাইছোঁ, তাৰপিছতে চিৰাজ চাইছোঁ আমি, আৰু খনি শৰ্মাক একদম ওচৰতে পৰা পাইছোঁ। বান থিয়েটাৰতে আমি মূলে যাবলৈ ডাঙৰ দীঘল হৈছিলোঁ, গতিকে বান থিয়েটাৰ কলিবাৰী তেজপুৰ এই মানে একেবাৰে ভাবিব নোৱাৰা আৰু। নিবন্ধা তাৰ প্ৰডাক্ট, মানে তাৰেই ফচল, আৰু সেইটো তেওঁ সততাৰে ধৰি ৰাখিব পাৰিলে, ফাঁকি ফুকা নিদিয়াকৈ ধৰি ৰাখিব পাৰিলে, সেইটো নিবন্ধাৰ কাৰণে গৌৰৱ আৰু আমাৰ কাৰণে গৌৰৱ, সেইটো এটা ডাঙৰ কথা। ধন্যবাদ ছাৰ। আমাৰ লগত মলয়া গোস্বামী বাইদেউ আছে। বাইদেউ, এই মুহূৰ্তত আপুনি নিবন্ধাৰ প্ৰতি শ্ৰদ্ধা জনাই অসমবাসী ৰাইজক কি ক'বলৈ বিচাৰিব? অসমবাসী ৰাইজক ক'বলৈ কি বিচাৰিম, প্ৰথম কথা নিবন্ধাৰ ক্ষতিটো সাংঘাতিক ক্ষতি আমাৰ সকলোৰে কাৰণে, গোটেই অসমবাসীৰ হৃদয়ে হৃদয়ে আছে নিপন্দা, সেইটো ঠিক। কিন্তু লগতে এটাই যে যিয়ে নিজৰ গোটেই জীৱনটো এই সাংস্কৃতিক জগতখন, ছবি জগতখনৰ কাৰণেই উচৰ্গা কৰিলে, সেই বাহিৰতো তেখেত নাথাকিলে, ইয়ালৈ গুচি আহিল, গতিকে সেইগৰাকী মানুহৰ নিশ্চয় সপোন আছিল, বহুত কিবাকিবি তেওঁ ভাবি থৈছিলে নিশ্চয়, বিজুদাৰো তেনেকৈ আছিল। গতিকে মই এতিয়া একান্ত মানে আশা কৰিম যে আমাৰ পিছৰ প্ৰজন্ম যিসকল আহি আছে তেওঁলোকে যাতে এখন সুস্থিৰ এই ছবি
জগত পায়, ছবি জগতখন যাতে যিখন তেওঁলোকে বিচাৰিছিলে, বিজুদা নিপন্দাহঁতে বিচাৰিছিলে, আমি বিচাৰিছিলোঁ সেই ছবি জগতখন যাতে টনকিয়াল হয়। আৰু তাৰ কাৰণে সকলোৱে আমাৰ ককাৰ যিজন মানুহৰ ইমান জনপ্ৰিয়তা আজি ভাবিব নোৱাৰি কেনেকৈ মানুহ আহিছে, গতিকে সেইজন মানুহৰ যিখিনি আশা আকাংক্ষা আছিলে সেইখিনি আমাৰো দায়িত্ব, সেইখিনি চিন্তা কৰাৰ সেইখিনি। গতিকে মই সেইটো একান্ত মনে বিচাৰিম যাতে পিছৰ প্ৰজন্মই সেইখিনি আৰু ফেচ কৰিব লগা নহয়, ভোগ কৰিব লগা নহয়, এইখন যাতে অকণ সুস্থিৰ হয় আমাৰ সকলোৰে সেইটো দায়িত্ব হ'ব। ৰাইজৰ প্ৰতি মই নকওঁ, মোৰ নাম শামীম আখতাৰ। মই নিৰ্পণ্ডাক একেবাৰে সৰুৰ পৰাই পাইছোঁ, তাৰপিছত মই বেছি নাটকত পাইছোঁ, ৰেডিঅ'ত পাইছোঁ, চবতে পাইছিলোঁ, বেছিকৈ মানে আত্মীয়ভাৱে পাইছিলোঁ। আমাৰ ঘৰত এটা শ্বুটিং হৈছিলে এখন চিৰিয়েলৰ, হঠাৎ এদিন নামৰ, সেই চিৰিয়েলখনত নিবন্ধ আছিলে, ঈশান দা, ঈশান বৰুৱা আছিলে, মাধুৰী বাইদেউ এনেকৈ আছিলে। সেই এমাহমান আমাৰ তাতে শ্বুটিং হৈছিলে, আমাৰ ঘৰটো শান্তিপুৰৰ ঘৰটোত, আমাৰ ঘৰটো শ্বুটিং কৰিব পৰা ঘৰ আৰু। তাৰপিছত তেতিয়া নিবন্ধাক আমি যে খুব শ্ৰদ্ধা কৰোঁ, মোৰ যিটো বেডৰুম আছিল সেই বেডৰুমতে নিবন্ধাক এৰি দিছিলোঁ, নিবন্ধা ঈশান দাক এৰি দিছিলোঁ। বহুত সময় শ্বুটিং হ'ব লগা হয়, খোৱা বস্তু আহে বাহিৰৰ পৰা, আমি মানে নিবন্ধা আৰু ঈশান দা আৰু মাধুৰী বাইদেউহঁতক আমি খোৱা বস্তুবোৰো নিদিওঁ তেনেকৈ। আৰু বহুত বেছি আত্মাৰ সম্পৰ্ক হৈছিল, একেলগে গৈছোঁ, ফুৰিছোঁ, হেৰি কৰিছোঁ। নিপন্দাৰ অভাৱ হয়তো আৰু পূৰণ নহ'ব, কোনোবা নিপন গোস্বামী আৰু ওলাব সৰুকৈ, কিন্তু নিপন্দা যে নিপন্দা আৰু নিপন্দাৰ সেই ব্যক্তিত্ব চাগে আৰু আমি নাপাম, আমি হেৰুৱাইছোঁ। আপোনালোকে দেখিবলৈ পাইছে যে কিদৰে নিপন গোস্বামীদেৱৰ নশ্বৰ দেহ চিতাৰ জুইত দাহ গৈছে, আৰু এনেদৰেই উৰেটো জীৱন অসমীয়া মানুহক মনোৰঞ্জনৰ যোগান ধৰি অসমীয়া ৰূপালী পৰ্দা ৰূপালী কৰি এইদৰেই অৱশেষত শুই পৰিল নিপন গোস্বামীদেৱ। আৰু সেইদৰেই নৱগ্ৰহত চিতাৰ জুইত পঞ্চভূতত বিলীন হৈ গৈছে নিপন গোস্বামী। আৰু সেই অন্তিম মুহূৰ্তত আমি নৰ্থ ইষ্ট নাওৰ তৰফৰ পৰা তেখেতলৈ শেষ শ্ৰদ্ধাঞ্জলি আৰু সশস্ত্ৰ প্ৰণিপাত জ্ঞাপন কৰিছোঁ। ভিডিঅ' জাৰ্ণেলিষ্ট পাৰ্থপ্ৰতিম বৰদলৈৰ সৈতে কুকিল শইকীয়া, ৰিপৰ্ট নৰ্থ ইষ্ট নাও।